হেল্ল' আসামিজ, আজি কথা পাতিম ৱায়াৰলেছ চাৰ্জাৰৰ বিষয়ে। ৱায়াৰলেছ চাৰ্জাৰনো কি হয়, কেনেকৈ কাম কৰে তাৰ বিষয়ে অলপ জানো। তো এয়া হ'ল ৱায়াৰলেছ চাৰ্জাৰ, এয়া হ'ল ৱায়াৰলেছ চাৰ্জাৰ। এইটো বেলেগ ডিভাইচৰ কাৰণে, এইটো বেলেগ ডিভাইচৰ কাৰণে। এনেইতো ৱায়াৰলেছ চাৰ্জাৰ বুলি ক'ব গ'লে আৱিষ্কাৰ হৈছিলে বহুত বছৰ আগতে, প্ৰায় 40-50 বছৰ আগতে ইনভেনশ্যন হৈছিলে। নিকোলা টেছলাৰ পৰাই আহিছে এইবিলাক কনচেপ্ট, বাট আগতে ইমান ইউজ হোৱা নাছিলে। আজিকালি ইউজ হ'ব লৈছে। তো নতুন নতুন টেকন'লজি, নতুন নতুন প্ৰডাক্টত আহি আছে। তো ৱায়াৰলেছ চাৰ্জাৰক আমি বেলেগ বেলেগ নামেৰেও জানো। ইয়াক কিছুমানে ইণ্ডাক্টিভ চাৰ্জাৰ বুলিও কয়, কিছুমানে কিউ আই চাৰ্জাৰ বুলিও কয়। তো এয়া ইউ এছ বি চি টাইপৰো হয়, ইয়াত চি টাইপ হয় এইটো। কিছুমানত ইউ এছ বি এ টাইপৰো থাকে। তো আল্টিমেটলি চাৰ্জ কেনেকৈ কৰে বা কাম কেনেকৈ কৰে তাৰ বিষয়ে জানো। তো যেতিয়া আমি কাৰেণ্টত লগাওঁ, চাৰ্জাৰত লগাওঁ, তেতিয়া এই বস্তুটো আগতে চাৰ্জ হয়, এই চাৰ্জাৰটো আগতে চাৰ্জ হয়। ইয়াত কি হয়, চাৰ্জ কাৰেণ্টত লগোৱাৰ লগে লগে ইয়াত এটা ইলেক্ট্ৰমেগনেটিক ফিল্ড প্ৰডিউচ হয়, চাৰিওফালে ইলেক্ট্ৰমেগনেটিক ফিল্ড প্ৰডিউচ হয়। ইয়াত মেগনেট আছে, মেগনেটিক চাৰ্কিট আছে। তেনেকৈ আমি যিটো ডিভাইচ চাৰ্জ কৰিম, যেনেকৈ আই ৱাচ হৈ গ'ল, আইফোন হৈ গ'ল, এয়াৰপডছ হৈ গ'ল, এইবিলাক ডিভাইচতো ইলেক্ট্ৰমেগনেটিক চাৰ্কিট থাকে মানে তলফালে। তো যেতিয়া আমি এইটো ডিভাইচত কাৰেণ্ট পাছ কৰোঁ, এইটোৱে ইলেক্ট্ৰমেগনেটিক ফিল্ড এটা জেনেৰেট কৰি লয় আৰু এইটো ট্ৰান্সমিটাৰ হিচাপে কাম কৰে। এইটো ট্ৰান্সমিট কৰে আৰু এইটো ৰিচিভ কৰে। চ' যিবিলাক ডিভাইচত ৱায়াৰলেছ চাৰ্জাৰ থাকে, সেইবিলাকত এই ৰিচিভাৰ কইলটো থাকে, মানে ইলেক্ট্ৰমেগনেটিক ৰিচিভাৰ কইলটো থাকে। তো ইয়াত এইটো হৈছে আইফোনৰ চাৰ্জাৰ, আইফোনৰ ৱায়াৰলেছ চাৰ্জাৰ। ইয়াৰ থ্ৰুদি আমি এয়াৰপডছো চাৰ্জ দিব পাৰোঁ মানে। তো আমি চাওঁ কেনেকৈ চাৰ্জ কৰে। ইয়াত অলৰেডি কাৰেণ্টত লাগি আছে, আমি যেতিয়া ইয়াৰ ওপৰত থৈ দিওঁ, তো বেগটো যেতিয়া ইয়াৰ ওপৰত থৈ দিওঁ, তেতিয়া ই চাৰ্জ কৰিবলৈ আৰম্ভ কৰি দিয়ে। এইটো চাগে চাৰ্জ হৈ আছে। তো নৰ্মেলি চাৰ্জ কৰিবৰ কাৰণে এৰাউণ্ড 1-1.5 ঘণ্টামান লাগে। নৰ্মেলি ইউ এছ বি বা নৰ্মেল চাৰ্জাৰত যিমান সময় লাগে, তাতো অলমষ্ট সিমানেই লাগে। পাৰিলে ইয়াত অলপ ফাষ্ট হয়, বাট কেতিয়াবা কেতিয়াবা কি হয়, অলপ গৰম হৈ যায় এইটো বস্তু, কইলটো অলপ গৰম হৈ যায়, কাৰণ এইটো ইলেক্ট্ৰমেগনেটিক ফিল্ড জেনেৰেট কৰে। অলপ বেছি কাৰেণ্ট ইউজ হয় যেন লাগে ইয়াত। তো এইটোত আমি এয়াৰপডছো চাৰ্জ দিব পাৰোঁ, চাৰ্জ হৈ আছে মানে। ছেম টেকন'লজি আমি ক'ব গ'লে আই ৱাচৰ কাৰণে হয়। আই ৱাচৰ এইটো আই ৱাচ 6 ছিৰিজ হয়, এইটো ৱায়াৰলেছ চাৰ্জাৰ আৰু ইয়াৰ ওপৰত থৈ দিলে চাৰ্জ। চাৰ্জ হৈ আছে। তো ইয়াত একচুৱেলি বেলেগ চাৰ্জিং অপশ্যনো নাই, নৰ্মেল ইউ এছ বি কেবলৰ বা নৰ্মেল চাৰ্জিঙৰ অপশ্যনো নাই, অকল ৱায়াৰলেছ চাৰ্জাৰ হে আই ৱাচত। তো ইয়াত চাৰ্জ হৈ আছে। তো নৰ্মেলি 1-1.5 ঘণ্টামানত ফুল চাৰ্জ হৈ যায়, চাৰ্জিঙত কোনো প্ৰব্লেম নাই। বহুত মডাৰ্ণ টেকন'লজি হয়, ফাষ্ট হয়, লেটেষ্ট টেকন'লজি হয়। আৰু মই ৰেকমেণ্ড কৰোঁ চবকে ৱায়াৰলেছ টেকন'লজি ইউজ কৰাটো, কাৰণ কোনো কেবল চেবলৰ ঝঞ্ঝট নাই, প্লাগ চেক কৰিব নালাগে, ডাইৰেক্ট থৈ দিলে হৈ যায়, ওপৰত চাৰ্জ হৈ থাকে। ইয়াত চাৰ্জ হৈ আছে। জাষ্ট এটাই প্ৰব্লেম বুলি ক'ব পাৰি, প্ৰব্লেম নহয় একচুৱেলি, গৰমৰ দিনত অলপ গৰম হৈ যায় মানে। তো মই গৰমৰ দিনত নৰ্মেল কেবল যিটো হয় সেয়া ইউজ কৰোঁ, নৰ্মেল কেবল, আইফোনৰ নৰ্মেল কেবল প্লাগ কৰিব লাগে। ইয়াত গৰম ইমান নহয় ডিভাইচটো, আৰু ৱায়াৰলেছ চাৰ্জাৰত অলপ গৰম হৈ যায় অলপ সময় পিছত, 1-1.5 ঘণ্টামান পিছত অলপ গৰম হৈ যায়, সেইটোৱে ডিফাৰেঞ্চ। বাকী ইউজ কৰি ভাল লাগে, লেটেষ্ট টেকন'লজি হয়, লাইফ ইজি কৰি দিয়ে, ইজ অফ ইউজ হয়। তো সেয়া ৱায়াৰলেছ চাৰ্জাৰ। নৰ্মেলি এপলৰ ৱায়াৰলেছ চাৰ্জাৰটো আপুনি 4,500 মান লাগি যায় এইটো বস্তু, আৰু বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ দাম হ'ব পাৰে। কিছুমান অৰ্ডিনাৰী কোম্পানীও আছে বেলেগ বেলেগ ডিভাইচৰ কাৰণে, সেইবিলাকৰ দাম 2,000-3,000 হ'ব পাৰে। তো প্ৰডাক্ট লৈ কথা, কোম্পানী লৈ কথা, ব্ৰেণ্ড লৈ কথা, আৰু প্ৰডাক্ট কোৱালিটি লৈ কথা সবতকৈ ডাঙৰ কথাটো হৈছে। তো এই চাৰ্জ হৈ আছে। চ' ৱায়াৰলেছ টেকন'লজিৰ বিষয়ে আজি ইমানটোৱে ক'লোঁ, ৱায়াৰলেছ চাৰ্জিং টেকন'লজিৰ বিষয়ে। আশা কৰোঁ ভিডিঅ'টো অলপ হ'লেও ইনফৰ্মেটিভ হৈছে। যদি কিবা বুজিছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে, ছাবস্ক্ৰাইব কৰিব পাৰে। আজিৰ কাৰণে এইখিনি।
थैंक यू।